আমাৰ গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ কমিশ্যনে পৰীক্ষাৰ যিটো আমাৰ গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ পৰীক্ষা অনুষ্ঠিত হ'ব তাৰ ছিলেবাছখন প্ৰকাশ কৰিব এইবাৰ পৰীক্ষাত এটা নতুন দিশ আমি সংলগ্ন কৰিছোঁ আগতে পুলিচতো কৰোঁ যে এইবাৰৰ পৰা নিগেটিভ মাৰ্কিঙৰ এটা ছিষ্টেম হ'ব অৰ্থাৎ ভুল উত্তৰ কৰিলে মাৰ্কিংটো নিগেটিভ হ'ব এইবাৰৰ যিটো পৰীক্ষাত ই অলপ খুব এটা চেলেঞ্জিং এক্সাম হ'ব যে পাৰ্টিকুলাৰ এটা ছাবজেক্টত এঘাৰ লাখ পৰীক্ষাৰ্থী পৰীক্ষা দিব এইবাৰ পৰীক্ষাত এটা নতুন দিশ আমি সংলগ্ন কৰিছোঁ আগতে পুলিচতো কৰোঁ যে এইবাৰৰ পৰা নিগেটিভ মাৰ্কিঙৰ এটা ছিষ্টেম হ'ব অৰ্থাৎ ভুল উত্তৰ কৰিলে মাৰ্কিংটো নিগেটিভ হ'ব এই এঘাৰ লাখ পৰীক্ষাৰ্থীক লৈ পৰীক্ষা পতাৰ ৰেকৰ্ড ইউ পিক বাদ দি কোনো ষ্টেটৰ আজিলৈকে নাই পৰীক্ষা পতাটো আমাৰ বাবে এটা খুব চেলেঞ্জ হ'ব ডি চিসকলেও চেণ্টাৰ কৰিব পাৰিব নোৱাৰিব তেওঁলোকেও যথেষ্ট কষ্ট কৰিব লাগিব যি নহওক